আমাৰ হিন্দু ধৰ্মত সাধাৰণতে দেখা যায় যে কেঁচুৱা এটা জন্ম হোৱাৰ পিছতে সেই কেঁচুৱাটোক ঘৰৰ ডাঙৰসকলে ক'লা ফট ক'লা সূতা ফৰিত আৰু হাতত বান্ধি দিয়ে। কিন্তু আপুনি এইটো কেতিয়াবা জানিব বিচাৰিছেনে? ইয়াৰ পিছৰ ৰহস্য কি? আমি সময়ৰ লগে লগে পুৰণি ৰীতি নীতি ধৰ্ম কৰ্মবোৰ পাহৰি যাবলৈ ধৰিছোঁ, যাৰ প্ৰভাৱ আমাৰ সংস্কৃতিত দেখিবলৈ পাই আছোঁ। আজি আমি যিখন সমাজত বাস কৰি আছোঁ, সেই সমাজখনত ছল কপট লালসা ক্ৰোধ ঈৰ্ষাৰ প্ৰভাৱ মানুহৰ মাজত অধিক পৰিমাণে প্ৰচলিত হ'বলৈ ধৰিছে। এনেকুৱা ক্ষেত্ৰত আমাৰ পূৰ্বপুৰুষসকলে বনোৱা কিছুমান নীতি নিয়ম পালন কৰিলেহে আমি ভাল ফল প্ৰাপ্তি কৰিব পাৰিম। এইবোৰ কথাৰ ওপৰত গুৰুত্ব ৰাখিয়ে আজি আমি আপোনালোকক জনাব বিচাৰিছোঁ ক'লা সূতাৰ দ্বাৰা কৰিব পৰা কেইটামান আচৰিত ধৰণৰ উপায়ৰ কথা, যিবোৰ উপায় পালন কৰিলে আপোনাৰ জীৱনত হৈ থকা নিগেটিভিটিবোৰ দূৰ হৈ যাব। যদি আপুনিও আপোনাৰ জীৱনত এনেকুৱা ধৰণৰ কিছুমান নিগেটিভিটি অনুভৱ কৰি আছে, যিবোৰ নিগেটিভিটিয়ে আপোনাৰ কৰ্মজীৱনত বাধাৰ সৃষ্টি কৰি আছে, নাইবা আপোনাৰ ঘৰৰ সুশান্তিত কাৰোবাৰ নজৰ লাগি গৈছে, তেনেহ'লে এই ভিডিঅ'টো শেষলৈ নিশ্চয় চাব আৰু এই উপায়বোৰ আপুনি নিশ্চয় কৰি চাব। তেনেহ'লে আহক জানি লওঁ ক'লা সূতাৰে কৰিব পৰা উপায়বোৰৰ বিষয়ে। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনাক আপোনাৰ আপোন চেনেল আছামিজ এষ্ট্ৰলজিলৈ। মই এষ্ট্ৰলজাৰ ধীৰাজ শৰ্মা। ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰি দিব। আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। ক'লা ৰঙে নিগেটিভ এনাৰ্জিবোৰ দূৰ কৰিব পাৰে, সেয়েহে কাৰোবাৰ বেয়া নজৰৰ পৰা বাচি থাকিবলৈ ক'লা সূতা ক'লা ফটোৰ ব্যৱহাৰ কৰা হয়। ক'লা সূতাটো সকলোতকৈ বেছি উপকাৰী আৰু লাভদায়ী হয়। যদি আপোনাৰ ঘৰত দিনে দিনে কাজিয়া পেচাল বৃদ্ধি হৈ গৈ আছে, বিনা কাৰণতে কাজিয়া পেচাল লাগি থাকে, ঘৰৰ সদস্যসকলৰ মাজত মটৰ অমি লৈ থাকে, এইবোৰ দূৰ কৰাৰ বাবে শনিবাৰে শনি মন্দিৰত 1 মিটাৰ ক'লা সূতা লৈ যাব। সেই সূতাডালত 108টা গাঁঠি দিব আৰু 108 বাৰ ওম সনস্বৰাই নম মন্ত্ৰটো জপ কৰিব। যদি শনি মন্দিৰত যাবলৈ অসুবিধা হয়, তেনেহ'লে এইখিনি কাম আপুনি ঘৰতে কৰিব পাৰিব। তাৰপিছত সেই সূতাডাল আপুনি ঘৰৰ মুখ্য দুৱাৰত বান্ধি দিব। ইয়াৰ ফলত ঘৰত নিগেটিভ এনাৰ্জি আৰু বেয়া নজৰৰ প্ৰৱেশ কৰিব নোৱাৰিব। দ্বিতীয় উপায়, যদি আপোনাৰ ঘৰৰ যিকোনো সদস্যৰ সঘনাই অসুখ বিসুখ হৈ থাকে আৰু তেওঁ যদি বাৰে বাৰে যিকোনো সমস্যাৰ মুখামুখি হৈ থাকে, তেনেহ'লে এডাল ক'লা সূতা মন্দিৰত লৈ গৈ সিন্দুৰ অলপ সূতাডালত লগাই লৈ ঘৰলৈ আহিব। পিছদিনা ৰাতিপুৱা গা ধুই সেই ব্যক্তিজনৰ ভৰিত সূতাডাল বান্ধি দিব। ইয়াৰ ফলত নিগেটিভ এনাৰ্জিবোৰ দূৰ হৈ যাবৰ কোনেও বেয়া নজৰ দিব নোৱাৰিব। তৃতীয় উপায়, সাধাৰণতে গৰ্ভৱতী মহিলাসকলৰ অতি সোনকালে নজৰ লাগে। কেতিয়াবা কেতিয়াবা তেওঁলোকৰ আহিব লগা কেঁচুৱাটোৰ দেহতো ইয়াৰ বেয়া প্ৰভাৱ পৰে, নাইবা বেয়া নজৰ লাগে, সেয়েহে এডাল ক'লা সূতা ল'ব। তাৰপিছত গৰ্ভৱতী মহিলাগৰাকীৰ ভৰিৰ পৰা মূৰলৈ যিমান দীঘল হয় সিমানখিনি জুখি ল'ব। তাৰপিছত সেই সূতাডাল তেওঁৰ মূৰৰ ওপৰেৰে 3 বাৰ ঘূৰাই দিব। ইয়াৰ পিছত সূতাডাল নদীত বিসৰ্জন দিব। ইয়াৰ ফলত গৰ্ভৱতী মহিলাসকলক কোনো বেয়া নজৰে একো বেয়া প্ৰভাৱ পেলাব নোৱাৰে। ক'লা সূতা ভৰিৰ বৃদ্ধ আঙুলিত পিন্ধিলে যিকোনো কালা যাদুৰ পৰা বাচি থাকিব পাৰি। এই ক'লা সূতা আপুনি মন্দিৰৰ পৰা আনিব পাৰে, নাইবা দোকানৰ পৰা কিনি আনিব পাৰে। কোনোবা ব্যক্তিয়ে যদি আপোনাক এনেকুৱা ক'লা সূতা দিয়ে, সেইটো আপুনি আপোনাৰ দেহত কেতিয়াও ধাৰণ নকৰিব। আজিৰ বাবে এইখিনিয়ে আছিল। আমি আহিম আকৌ এটা নতুন ভিডিঅ'ত। তেতিয়ালৈ নমস্কাৰ।